নমস্কাৰ মই এষ্ট্ৰলজাৰ এন কুমাৰ মই মোৰ চেনেললৈকে সকলোকে স্বাগতম জনাইছোঁ মই আগৰ ভিডিঅ' এটাত আপোনালোকক গুৰুচন্দালী যোগৰ বিষয়ে কিছু আভাস দিছোঁ হয়তো আপোনালোকে গম পালে কিছু কথা যে গুৰুচন্দালী যোগ হ'ল বুলিয়ে যে একদম আপোনাৰ খুব বেয়া হৈ যাব পাৰে সেইটো নহয় তাৰো কিছুমান চৰ্ত আছে চৰ্ত সাপেক্ষে এই যোগৰ কিছু শুভলো পায় গতিকে সেইকাৰণে মই আপোনালোকক লগ্ন সাপেক্ষে বাৰটা ভাৱত যদি বৃহস্পতি আৰু ৰাহু যদি একেলগে থাকে সেইটোকে কোৱা হৈছে গুৰু চন্দালী যোগ হয় গুৰু চন্দালী যোগ হোৱাৰ লগে লগে ৰাহুৰ প্ৰভাৱত গুৰু দুৰ্বল হয় কেতিয়াবা ইয়াতো এটা প্ৰশ্ন আহি পৰি আছে এইটো মই আপুনি কমেই কৈছোঁ সেইটো ডিগ্ৰী ৱাইজ ডিগ্ৰী যদি আপোনাৰ যদি বৃহস্পতিৰ বেছি থাকে তেতিয়া বৃহস্পতি সবল হ'ব আৰু যদি ৰাহুত যদি ডিগ্ৰী বেছি থাকে ৰাহু সবল হ'ব এই ডিগ্ৰীটো কি তাৰমানে এটা মনত ৰাখিব আপোনালোকে এটা ৰাখিত ত্ৰিছ ডিগ্ৰী থাকে আপোনালোকে যদি যিবিলাকে জ্যোতিষ কৰি আছে সেইসকলে জানেই আৰু আজিকালি প্ৰায়বিলাকেও চায় নিজেও চায় আজিকালি চোৱাৰ সুবিধা হৈছে গতিকে মোবাইলতো বহুতে চায় চাব পাৰে নিজেও গতিকে সেইকাৰণে কৈছোঁ মই যদি ডিগ্ৰী ৱাইজৰ কথা আহি পৰে বিশেষকৈ আৰু এটা চৰ্ত হ'ল কি যদি দুয়োটা গ্ৰহ যদি ছয় ডিগ্ৰীৰ ভিতৰত থাকে তেতিয়া ইয়াৰ প্ৰবলতা বাঢ়ি যায় গুৰু চন্দালী যুগৰ যিহেতু কোৱা হৈছে গুৰু চন্দালী যুগটো যে সেই জাতক কিছুমান ক্ষেত্ৰত পিতৃ মাতৃ বা ঠিক সেনেকুৱা মানে বয়সস্থ মানুহকো অপমান কৰিবলৈ ভয় নকৰে সেইটো এটা ডাঙৰ সমস্যা কাৰণ ৰাহুৰ প্ৰভাৱ থকাৰ বাবে সেনেকুৱা জাতক জাতিকাই যিবিলাক আপোনাৰ ধৰক সন্মানীয় ব্যক্তিকো কেতিয়াবা সন্মান দিব নোখোজে নিজৰ মতে কাম কৰিব খোজে গুৰু চন্দালীৰ জগত সেয়াও এটা ডাঙৰ দোষ আৰু মান সন্মানৰ প্ৰশ্নটো নানে কেতিয়াবা কিন্তু কেতিয়াবা আৰু এনেকুৱাও দেখা গৈছে যে বৰ্তমান সময়ৰ কথা কৈছোঁ দেই এইটো আগমেন কৈছোঁ যে বৰ্তমান সময়ত যিহেতু কথা আহি পৰিছে এতিয়া এতিয়া জ্যোতিষটো এনেকুৱা পৰ্যায়লৈ লৈ গৈছে আধুনিক জ্যোতিষলৈ লৈ গুচি গৈছে মানুহে তাৰমানে যিকোনো বস্তু যুক্তিৰে চাব বিচাৰিছে গতিকে যুক্তিৰে চাব যাওঁতে এনেকুৱাও উল্লেখ কৰা হৈছে যে ৰাহু প্ৰভাৱযুক্ত ৰাহু আৰু যদি দৃগিগতভাৱে যে সৱল হৈ থাকে বৃহস্পতি সেই জাতকে ধৰ্মশাস্ত্ৰটো সফল হ'ব পাৰে ধৰ্মশাস্ত্ৰও শিকিব পাৰে কিন্তু মেইন কথা ভাল সময়ত ধৰ্মৰ কথা ক'ব মানুহৰ আগত শাস্ত্ৰ জ্ঞানৰ কথাও ক'ব কিন্তু ৰাতি হ'লে মদপান মদ্যপান কৰিব সেইটো হ'ল কি অথচ কিন্তু জ্ঞানী তাৰমানে ৰাহু যদি আমি ক'ম ৰাহু অতি বুদ্ধিমান অতি চতুৰ সেই মানুহক চালাকী যিটো চালাকী যিটো গুণ ৰাহুত থাকে চালাকি দিনৰ ভাগত সি গুৰু সি আপোনাৰ ধৰ্মশাস্ত্ৰৰ কথা পাতিছে কিন্তু আপুনি ভাবিছে এই যে মানুহজন বিৰাট ধাৰ্মিক বিৰাটজনে কিন্তু ৰাতি নিশা হোৱাৰ লগে লগে কিন্তু সি মদ্যপান আৰম্ভ কৰি দিছে ঠিক সেনেকুৱাও হ'ব পাৰে গুৰুচন্দালী যুগত সেইকাৰণে কোৱা হৈছে সেইকাৰণে কোৱা হৈছে যে গুৰুচন্দালী যুগত কেতিয়াবা এনেকুৱা দেখা গৈছে যে সেই জাতক তান্ত্ৰিক বিখ্যাত জ্যোতিষী জ্যোতিষী হ'ব পাৰে ভৱিষ্যৎ বক্তা হ'ব পাৰে কাৰণ ৰাহুৰ প্ৰভাৱত কাৰণ ৰাহুৰ ভৱিষ্যৎ বক্তাটো এইকাৰণে কৈছোঁ চাওক আপোনালোকে এটা কথা আছে যে সাগৰ মন্থন বিশেষকৈ আমাৰ শাস্ত্ৰটো আছে যে সাগৰ মন্থনৰ সময়ত যেতিয়া মোহিনী ৰূপ ধৰি বিষ্ণুৱে সেই মুহূৰ্তখিনিতে ৰাহুই এক ছেকেণ্ডৰ ভিতৰতে সি নিজৰ ৰূপ পৰিৱৰ্তন কৰি দেৱতাৰ মাজত সোমাই পৰিছিল কাৰণ সি ইমান চতুৰ যে ছেকেণ্ডত সি গম পাইছে যে ছামথিং হেপেন কিবা এটা ঘটাব এনেই ৰূপ লৈ অহা নাই এই ৰূপটো কিবা এটা ৰূপ লৈছে যেতিয়া সি গম পাইছে যে আগবলৈ গম পাইছে যে কিবা এটা ঘটাব কিন্তু সেইটো হ'ল কি তাৰ দৃষ্টি দ্ৰব্য দৃষ্টি সেইকাৰণে কোৱা হয় যে ৰাহু সৱলযুক্ত মানুহে কিছু ক্ষেত্ৰত বহু ক্ষেত্ৰত আগতে তাকে বহু কথাও গম পায় যেনেকুৱা শনিৰ ক্ষেত্ৰত গম পায় শনি প্ৰধান মানুহেও গম পায় বৰ কথা তাৰমানে চিক্স চেঞ্চটো বিশেষকৈ ৰাহুযুক্ত মানুহ আৰু শনিযুক্ত মানুহৰ বেছি প্ৰবল হৈ থাকে কিন্তু পাৰ্থক্য এটাই শনি আধ্যাত্মিক ৰাহু হ'ল আপোনাৰ ৰূপ চেঞ্চ ক'লোৱেই যে নিজৰ ৰূপ চেঞ্চ কৰি পেলাই সি অমৃত পাণ কৰিছিল যেতিয়া আপোনালোকে চন্দ্ৰ আৰু সূৰ্যদেৱ যেতিয়া সূৰ্যদেৱতাই যেতিয়া এই কথাটো মানে বিষ্ণুৰ আনিছিল যে এই মানে ৰাহুও মানে অসুৰেও মানে পাণ কৰিলে অমৃত পান কৰিলে তাও চিনি পাইছিল দৈয়ে তাৰ ফলত কি হ'ল যে সুদৰ্শন চক্ৰৰে বিষ্ণুৱে তাত দুভাগ কৰি দিলে কিন্তু ইতিমধ্যে অমৃত খালে সেইকাৰণে আপোনালোকে জানে যে গলটো কাটি গ'ল ওপৰৰ ফালে ৰাহু হ'ল নিচা নিম্নাংশ সেইটো গতিকে সেইকাৰণে কোৱা হয় আৰু তথাপিও সি কিন্তু কি আছে দেখিছে মূৰটো তাৰ কাটাৰ পিছতো কিন্তু সেই প্ৰতিশোধ ল'ব এৰা নাই শাস্ত্ৰ মতে আপোনালোকে কৈছে যে এৰা নাই কাৰণ সেইকাৰণে কি হয় আমাৰ চন্দ্ৰগ্ৰহণ আৰু সূৰ্য গ্ৰহণ হয় তাৰ অৰ্থটোৱেই হ'ল ৰাহু অতি চতুৰ কেতিয়াবা অতি প্ৰতিশোধ প্ৰয়ণ হৈ উঠে মুখ্য কাৰণ সেইটোৱে সেইকাৰণে কৈছোঁ আৰু মোৰ উদ্দেশ্যটো আজিৰ কথা হ'ল কি যিহেতু সিদিনা মই আপোনালোকক গুৰুচন্দ্ৰ যোগৰ বিষয়ে ক'লোঁ কিন্তু আপোনালোকে ক'ব পাৰে যে গুৰুচন্দ্ৰ যোগৰ কথাই ক'লে কিন্তু বহুতে বেয়া বুলি কয় কিন্তু ইয়াৰ প্ৰতিকাৰ হয় প্ৰতিকাৰ ল'ব লাগে বিশেষকৈ বৃহস্পতিৰ দশা অন্তদখা সময়ত যোগ কেতিয়া ৰাহুৰ দশা সময়ত অন্তদশা সময়ত সেই সময়বিলাক যিবিলাক আপোনাৰ আমাৰ কুণ্ডলীত প্ৰত্যেকটা গ্ৰহৰে দশা চলে গতিকে সেই মুহূৰ্তখিনিত সবল হয় সেইবিলাক সেইবিলাকৰ সেই সময়ত বিশেষকৈ বেছি সবল হয় সেইকাৰণে আমি কওঁ যে মানে কেটুৰ দশা চলি আছে ৰাহুৰ দশা চলি আছে শনিৰ দশা চলি থাকিলে আমি সদায় সতৰ্ক কৰোঁ কেতিয়াবা দেখা যায় যে মংগলৰ দশাও হ'ব পাৰে যদি অশুভ মংগলৰ দশা চলিলেও আপোনাৰ বহুত এক্সিডেণ্ট প্ৰমাণটো আহি যায় ৰক্তপাত অস্ত্ৰ প্ৰচাৰ এইবিলাক মংগলৰ কাৰণে হয় ৰাহুও অকস্মাত এক্সিডেণ্ট ঘটাব পাৰে ৰাহুৰ মুখ্যটো হয় কি ৰাহু এক্সিডেণ্ট ঘটে ৰাহু যিকোনো কাম হঠাৎ কৰি পেলায় যেনেকৈ আপোনাৰ ৰাতিৰ ভিতৰত ধনী কৰিব পাৰে ৰাহুই ৰাতিৰ ভিতৰত আপোনাৰ এক ছেকেণ্ডত আপোনাক মাৰি নিবও পাৰে মানে আপোনাৰ মানে মৃত্যুখণ্ড পাতব পাৰে সেইকাৰণে কোৱা হয় ৰাহুৰ সেয়েটো হ'ল আকস্মিক দুৰ্ঘটনা এইটো ৰাহুৰ ফাল গতিকে সেইটোৰ কাৰণে কোৱা হয় যে কৈছোঁৱেই যে ৰাহু যদি আপোনাৰ অষ্টম স্থানত থাকে যদি আপ কৈছোঁ যে এনেও থাকক ৰাহু অষ্টম স্থানত তাতো যদি বিৰাজ পইচা থাকে তেতিয়াও সি এক্সিডেণ্ট প্ৰৱণতা থাকি যায় বিশেষকৈ অষ্টম স্থানত ষষ্ঠ স্থানত আপোনাৰ টকা পইচা দিব যথেষ্ট টকা পইচা ছিক্স মানে আপোনাৰ ছিক্স ষষ্ঠ স্থানত থাকিলে টকা পইচা যথেষ্ট দিব কিন্তু আপোনাৰ কি কৰিব ৰাহুৱে আপোনাক এনেকুৱা বেমাৰে বেমাৰক মুখামুখি কৰি দিব যাৰ ফলত আপোনাৰ টকা পইচা কোনফালে ওলাই যায় আপুনি গম নাপাব ঠিক সেনেকুৱা কথা কিন্তু বিশেষকৈ এই তেতিয়া গুৰু থাকিলে গুৰু নিউট্ৰেল হৈ থাকে সেইকাৰণে কৈছে গুৰু সৱল কৰিবৰ কাৰণে আমি সাধাৰণতে জ্যোতিষীবিলাকে প্ৰায়বিলাকে দেখিব আপোনালোকে পখৰাজ ধাৰণ কৰিব দিয়ে সেইটো দীৰ্ঘমীয়াদী আৰু তাৰ বাহিৰেও যদি দশা অন্তদশা চলি থাকে সেই মুহূৰ্তখিনিত বৃহস্পতিৰ প্ৰতিকাৰ কৰাটো অত্যন্ত প্ৰয়োজন কিন্তু তাৰ লগত কথা এটা থাকিল অকল বৃহস্পতিৰ প্ৰতিকাৰ কৰিলে আপুনি মুক্তি পাব নেকি নহয় আপোনালোকক সেইটো কাৰণে কোৱা হৈছে যে অকল বৃহস্পতিৰ প্ৰতিকাৰ কৰিয়েই আপুনি গুৰুচন্দ ৰেহাই নাপায় সেয়েহে আপোনালোকে যেতিয়া বৃহস্পতি কৰিব বৃহস্পতিটো মোটামুটি আপোনাৰ আমাৰ কৈছোৱে ৰাজসিক প্ৰতিকাৰ বুলি কয় যিটো ছাত্বিক প্ৰতিকাৰ হ'ল আপোনাৰ যিটো আপোনাৰ গ্ৰহ পূজা কৰা এই আপোনাৰ এনেকুৱা এইবিলাক ছাত্বিক পূজা আৰু যেতিয়া যিটো আপোনাৰ ৰত্ন পিন্ধা কিবা ৰাজসিক গতিকে আমাৰ বিশেষকৈ ৰত্নপিন্ধাৰ ধাৰা আমি দেওঁ যে বিশেষকৈ আপোনাৰ নাই বুলিও চাৰি বা পাঁচ কেৰেটৰ পখৰাজ ভাল পখৰাজ লোৱাটো ভাল যদি পখৰাজৰ সলনি আৰু এটা আছে ইয়ালত পাছ যেতিয়া আপুনি ৰক্ত পিন্ধিব তেতিয়া ৰাহুৰ কাৰণে ৰক্ত ৰত্ন ধাৰণ কৰিব নোৱাৰে আপোনালোকে নালাগে তেতিয়া ৰাহুৰ কাৰণে আপোনালোকৰ যিটো আমাৰ ছাত্বিক প্ৰতিকাৰ আছে ছাত্ৰিক প্ৰতিকাৰটো ওলাৰ লগে লগে ধৰক আপোনাৰ আমি মানে কৈছোঁ যে মানে আপোনাৰ ধৰক বুধবাৰে হয়তো গণেশ মন্দিৰত যাব লাগে বা মঙ্গলবাৰে হনুমান মন্দিৰত গৈ হনুমানক সেই কৰিব লগা বা আপোনাৰ তাৰমানে আপোনাৰ চৰাইক কাউৰীক ৰুটি খাব দিয়া বিশেষকৈ কুকুৰক খাব দিয়া অলপ খাই এৰা এইবিলাক যথেষ্ট মানে কিছুমান ছাত সেইটো হ'ল তাৰমানে য'ত আপোনাৰ আমি একো বেছি নিজাকে কৰিব পাৰি গতিকে আপোনাৰ যেতিয়া বৃহস্পতি কৰিব বৈচন্ত তেতিয়া আপোনালোকে বৃহস্পতিৰ যদি ৰত্ন পিন্ধে ৰাহুৰ কাৰণে আপোনালোকে এইটো চাইডৰ এইটো প্ৰতিকাৰ কৰিব যিটো মানে অলৰেডি মই আপোনালোকক এই বিষয়ে কৈছোঁ আপোনালোকে মোৰ ভিডিঅ'ত চাব যে ৰত্ন নিপিন্ধাকৈ ৰাহুৰ কেনেকৈ প্ৰতিকাৰ কৰিব পাৰি গতিকে ৰাহুৰ প্ৰতিকাৰটো কৰিব আনফালে ৰত্ন নিপিন্ধাকৈ বা তেনেকৈ বৃহস্পতিৰো কিছু পৰি মানে প্ৰতিকাৰ কৰিব পাৰি সেই বিষয়েও কোৱা হৈছে গতিকে আপোনালোকক মই বিশেষকৈ নিজে অকণমান চাৰ্চ কৰি পেলাই চাই ল'ব চাই পেলাই সেইমতে কৰিব গতিকে মই সুধিছে যে আপোনাৰ প্ৰতিকাৰ প্ৰতিকাৰ দি মতে মই দি থৈ দিছোঁ কেৱল বস্তুটো মই টানি আনিছোঁ যে গুৰুচন্দালী যোগ মানে কি সেই বিষয়ে মই অকণমান টানি আনিছোঁ আপোনালোকক ক'লো গতিকে আপোনালোকে তাৰ ফল যিহেতু কৈ আহিছে আমাৰ চলি আহিছে তাকিবই প্ৰভাৱ পৰিবই ৰাহুৰ বিশেষকৈ ৰাহুৰ দখা সময়ত যদি ৰাহুৰ দখা চলিব তেতিয়া বৃহস্পতি অন্ত দেখা চলিব সেই মুহূৰ্তখিনিত আপুনি কিন্তু বৃহস্পতিৰ প্ৰতিকাৰ আপোনাৰ কৰিবই লাগিব ঠিক সেই বৃহস্পতিৰ সময়ত যদি হয় তেতিয়া আপোনাৰ বৃহস্পতিটো কৰিবই লাগিল ডখাত তাৰ লগতে আহুৰ অন্তৰডাৰ সময়ত কিন্তু ৰাহুল প্ৰতিকাৰ কৰিব লাগিব তেতিয়া আপোনালোকে মই যিখিনি কৈছোঁ আগতে যে আপোনাৰ ৰাহুল প্ৰতিকাৰ আমি কৈ দিছোঁ অলৰেডি যে আপোনালোকৰ খা খোৱা লোৱাৰ পিছত কাউক খাব দিয়া বা পাৰিলেদিনে আপোনাৰ কুকুৰক খোৱা বিশেষকৈ দান দক্ষিণা দিয়া ঠিক এনেকুৱা কিছুমান বা নাৰিকল এটা ৰাহুল ক্ষেত্ৰত নাৰিকল এটা আপোনাৰ কাপোৰ দি মেৰিয়াই আপোনাৰ নীলা ব্ৰস্তৰ দি মেৰিয়াই আপোনাৰ গোটেই ভহাই দিয়া এতিয়া এনেকুৱা কিছুমান প্ৰতিকাৰ আছে যিটোত আপোনাৰ বেছি খৰচ নহয় যে আপোনালোকে যে ৰাহু বুথালি যোগ বুলি একদম যাগ যজ্ঞ পাতি আমাক বহুত কিবা কানি কৰা সিমানখিনি প্ৰয়োজন নকৰে গতিকে যিখিনি সাধাৰণভাৱে পাৰে সেইখিনি কৰিব আজিলৈকে এৰিছোঁ গতিকে আপোনালোকে গম পালে মই কৈ দিছোঁ যে মোৰ এই ৰিগাৰ্ডিঙত ভিডিঅ' আছে যে ৰত্ন ধাৰণ নকৰাকৈ ৰত্ন ধাৰণ কৰা বেলেগ কথা কিন্তু গুৰুচন্দালৰ যুগত কিন্তু আপোনাৰ ৰাহু ৰত্ন নহয় বৃহস্পতি ৰত্ন এতিয়াই ক'বৰ কাৰণেহে ক'লোঁ বাকীখিনি ৰাহুৰো কৰিব লাগে কাৰণ আপুনি ৰাহুকো শান্ত শান্ত কৰিব লাগিব তেতিয়াহে আপুনি ফল পাব অকল বৃহস্পতি প্ৰতিকাৰ কৰি আপোনালোকে গুৰুচন্দালীৰ যুগৰ পৰাই ৰেহাই নাপায় গতিকে সেই মুহূৰ্তত ৰাহুকো শান্ত কৰা বুলি কয় ৰাহুকো শান্ত কৰিব লাগিব আৰু কোনোবা যেন কৈছে বৃহস্পতিৰ লগত কেটো ঠিক সেই একেই কথা কেটো ৰাহু দেখিলে সেইটোকে গুৰুচন্দিৰ যোগেও ধৰে কিন্তু কথা হ'লে কি তাৰ লগত ইয়াৰ পাৰ্থক্য হয় অকল ডাইৰেক্ট থকা আৰু কেটুৰ লগত থকা অলপ মানিফাল সিফাল আছে কেতিয়াবা আমি ভালকৈ আপোনালোকক কৈ দিম গম পাব সেইটোতো বৃহস্পতিৰে কৰিলেই হ'ল সেইটো আপুনি বৃহস্পতি আপোনালোকে যদি ৰত্নবিন্দু মই কৈ দিছোঁ আৰু যদি বেলেগ যদি এইটো যিটো প্ৰতিকাৰ আমি কওঁ চাৰ্থিক প্ৰতিকাৰ বুলি যিটোখিনি কওঁ দান দক্ষিণাৰ পৰা কিবা এনেকুৱা সেইখিনি গতিকে এৰিছোঁ দি পেলাই হৈ গ'ল যিবিলাকে নতুনকৈ চাই আছে সেইসকলে ছাবস্ক্ৰাইব কৰিব আজিলৈ ইয়াতে সমাপ্ত কৰিছোঁ